ব্যাপক প্ৰস্তুতিৰে বিহু মঞ্চৰ বাবে সাজু কণ্ঠশিল্পী লক্ষ্যজিত আৰু বৰখা কুইন। এতিয়া বিহুৰ বতৰ, ওগোল থুগোল মন ব্যাকুল। চৌদিশে এতিয়া ৰঙালীক আদৰাৰ ব্যাপক প্ৰস্তুতি। প্ৰকৃতিয়ে ন সাজেৰে পাইছে ন ৰূপ। কুলি কেতেকীয়ে গছৰ ডালত পৰি দিছে বিহুৰ বাতৰি। আৰু লগে লগে কণ্ঠশিল্পীসকলৰ ব্যস্ততাও আহিছে বাঢ়ি। এনে ব্যস্ততাৰ মাজতেই এই বছৰ টেঙাখাটৰ উদীয়মান কণ্ঠশিল্পী লক্ষ্যজিত গগৈৰ সৈতে বৰখা কুইনে সম্পূৰ্ণ প্ৰস্তুতিৰে অভিজ্ঞতা সম্পন্ন বাদ্যযন্ত্ৰীসকলৰ সৈতে আত্মপ্ৰকাশ কৰিছে আৰু বিহু মঞ্চত গীত পৰিৱেশন কৰি দৰ্শক শ্ৰোতাৰ মন জয় কৰিবলৈ সাজু হোৱা পৰিলক্ষিত হৈছে।
উল্লেখযোগ্য যে ইতিমধ্যে সামাজিক মাধ্যমৰ জৰিয়তে সম্প্ৰচাৰিত হোৱা লক্ষ্যজিৎ গগৈৰ কণ্ঠৰ নিখামণি নামৰ গীতটোৱে শ্ৰোতা দৰ্শকৰ পৰা বিপুল সঁহাৰি লাভ কৰিবলৈ সক্ষম হৈছে। প্ৰথমতে মই সমূহ টেঙাখাটবাসী ৰাইজৰ লগতে সমূহ অসমবাসী ৰাইজলৈ ৰঙালী বিহুৰ আন্তৰিক শুভেচ্ছা আৰু শ্ৰদ্ধা জনাইছোঁ। আশা কৰিছোঁ সকলোৰে ৰঙালী বিহু খুব সুন্দৰভাৱে যাওক। আমি বিহু প্ৰস্তুতি চলাই আছোঁ, তাতে ন পুৰণি গীতৰ পৰা আদি কৰি সকলো গীত লৈছোঁ। আমি ৰাইজে যিটো বিচাৰে, আজিকালিতো বহুত গান বিচাৰে, তাৰ মাজত আমি যিমানখিনি পাৰোঁ আমি কালেকশ্যন কৰি গোটেইখিনি গীত লৈছোঁ। আৰু তাৰ অলপ দিনৰ আগত মোৰ নিজৰ গান এটা মুক্তি কৰিছিলোঁ, খুব অসমবাসী ৰাইজে খুব সুন্দৰকৈ আঁকোৱালি লৈছে। প্ৰায় যিমান পাৰোঁ এনেই 7টামানটো মোৰ মঞ্চ আছে, আৰু যদি কণ্টেক্ট কৰে নিশ্চয় সেইকেইটা মঞ্চতো মই প্ৰগ্ৰেম কৰিম। গোটেইকেইটা মঞ্চৰ কাৰণে মই আমি সাজু হৈছোঁ। আমাৰ বৰষা কুইন আছে, ভাদু পাচলি হয় এখেত, আৰু লগতে গোটেই থলুৱা আমাৰ মিউজিচিয়ানসকল আছে, আপোনালোকে নিশ্চয় দেখা পাইছে। তো সিমানেই আৰু। যোগাযোগ নাম্বাৰ আছে মোৰ, এটা নাম্বাৰ 8399039775, সেইটো এটা আছে। আৰু এটা আছে মোৰ নাম্বাৰ আপোনাৰ 9395153032, সেই দুটা নাম্বাৰত কণ্টেক্ট কৰিলে নিশ্চয় অসমৰ শদিয়াৰ পৰা ধুবুৰীলৈকে য'তে হ'লেও পাব। পোনপ্ৰথমে টেঙাখাট লাইভৰ জৰিয়তে সমূহ অসমবাসীলৈ ৰঙালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। ইতিমধ্যে আমাৰ বিহু আখৰা শেষ হৈছে। আপোনালোকে আমাক মঞ্চৰ কাৰণে যোগাযোগ কৰিব পাৰে। আমাৰ যোগাযোগৰ নাম্বাৰ 8031610069, আৰু মই লক্ষ্যজিৎ দাদাৰ লগতে আছোঁ এইবাৰ, আপোনালোকে যোগাযোগ কৰিব। ধন্যবাদ। গতিকে বিহু উদযাপন সমিতিসমূহে শীঘ্ৰেই যোগাযোগ কৰক। দুয়ো উদীয়মান কণ্ঠশিল্পীক স্বপ্ৰতিভাৰে উজ্জ্বলি উঠি ৰাইজক আমোদ দিয়াৰ সুযোগ প্ৰদান কৰক। নৱকুমাৰ গগৈ আৰু ৰূপম গগৈ, ৰিপৰ্ট, টেঙাখাট লাইভ।